हेलो गाइस, वेलकम बैक टू माय न्यू चैनल टाइम्स ब्लॉग पे। गाइस आज राति पर राति पा राति पा साढ़े पांच उठिल लगर एट मैं बुम बुम आम बुम जगह जाम तो बोलो गाइस भिडिओ आम आरम्भ करूँ। ৰাতিপুৱা ৰাতিপুৱা 5টা 20 আৰু আমি কি ষ্টাইল কৰিম আৰু এই চিম্পল ড্ৰেছ বাছ পিন্ধি মই এতিয়া ৰেডি হৈ যাওঁ। তো গাইছ আমি ৰেডি হৈ বলক ওলাই আছো এতিয়া কণ্টেক্টতে। তো গাইস অলপ পিছত আমি বাইপাছকটো পাম আৰু বাইপাছকটো পাই আমি এটা চিনেমেটিক শ্বট দেখাম। তো গাইস চাই থাকক ভিডিঅ'টো আৰু আমাৰ চিনেমেটিক শ্বটবিলাক চাই থাকক, ভাল লাগিছে দিয়ক। বুম বুম ৰাতিপুৱা ৰাতিপুৱা ৰাইডিং কৰি কি কৰিম বলক, তেনেহ'লে ভিডিঅ'টো আমি দেখাই থাকোঁ আপোনালোকক। আমি পাই গ'লো বাইপাছ চাৰিআলি, আমার লগত আছে এয়া ডিএম মমি অমিত রকি এটু রকি আৰু আছে রূপম। হেলো হেলো কলে নহব নহয় আৰু কিবা কব লাগিব এজন মানুহ আমাৰ খাস অভিজিৎ, এও আগতে চ্যানেল বনাইছে এটা খুলি দে খুলি দে অকমান খাই দে খুলি দে ভাই। ও ভাই থাক হেলো কবি সিং, হেলো গাইস টাইপ দিল কবি সিং আমার। তো গাইস বলক আমি ভিডিওটো আগবহাও আরম্ভ করো। মানে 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 গাইছ আমি ভিডিঅ'টো অকণমান কাটি দিছোঁ যাতে আপোনালোকৰ আমনি নহয়, আৰু ইমান দূৰলৈ গৈছোঁ আপোনালোকৰতো আমনি লাগিবই। তো এইটো কাৰণে আমি ভিডিঅ'টো অকণমান শ্বৰ্ট কৰি দিলোঁ। আৰু এইটো হ'ল আমাৰ কন্দুলি টি ষ্টেট, কন্দুলি টি গাৰ্ডেন, নকাও বহমপুৰৰ টি গাৰ্ডেন এইটো। তো বলক ইয়াৰ নেচাৰটো আপোনালোকক দেখুৱাই দিওঁ চব। তো গাইছ ইমান দূৰত আহি আহি আমাৰ আমনি লাগি গৈছে, এই দিয়ক আৰু আপোনাৰতো আমনি লাগিবই আৰু। আৰু আমি কষ্ট কৰি কৰি মানে কষ্টটো কৰিব লাগিবই, মানে কষ্ট কৰি আৰু আহিছোঁ আৰু আমি জেগাত আমাৰ জেগাটোত। তো গাইছ এতিয়া আমাৰ গোটেই নেচাৰটো আপোনালোকক দেখুৱাই আছোঁ, তো চাই লওক আমাৰ লগত বলক। আহি পালো দিয়ক আমাৰ ঘৰলৈ, এতিয়া আহি পিনে বহিছোঁ আৰু আৰু আপোনালোকক ইমানখিনি দেখুৱাইছিল আমাৰ ভিডিঅ'ত, তো ইমানখিনি দেখুৱালোঁ। গাইজ ভিডিঅ'টো ভাল লাগে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ ভাইটোক অকণমান সহায় কৰিব যাতে আমি অকণমান সহযোগিতা আৰু ভালকৈ কৰিব পাৰোঁ ভিডিঅ'টো। তো গাইজ ভিডিঅ'টো ইমানখিনি আছিলে, আৰু এটা নেক্সট ভিডিঅ'লৈ আহিম নতুন এটা ভিডিঅ'লৈ নতুন এটা টপিক লৈ। তো গাইজ এতিয়া বিদায় লৈছোঁ আমি, তো বাই বাই টাটা, ভাল লাগিল দিয়ক।